Hey guys, so welcome back to my YouTube channel, Dear Box and Travel. So, today I am in Guwahati, and we are South Northeast Queen. So, 1853, it was first ICL South. And we are in Guwahati, guys. So, our public press is over. যেহেতু আমাৰ পাব্লিক প্ৰেছে চাৰিটা বছৰ কমপ্লিট কৰিলে আৰু পাঁচটা বছৰত ঘূৰি দিবলৈ গৈ আছে তো অভিনন্দন জনাইছোঁ ৰাইজৰ হকে ৰাইজৰ সৈতে কাম কৰি যোৱাৰ বাবে আৰু আশা ৰাখিছোঁ ভৱিষ্যতে আৰু কেনেকৈ একেদৰে কাম কৰি যাব তো আজি আমি সেই প্ৰগ্ৰামত ইনভাইট কৰিছিলোঁ তো তাতে যাবলৈ সাজু হৈ আহিছোঁ ইয়াতে বলক দেৰি নকৰাকৈ আমি ভিডিঅ'টো চালু শুৰু আৰম্ভ ফাইনালি আমি গুৱাহাটী ষ্টেচনৰ পৰা প্ৰগ্ৰামৰ ফলাই আগবাঢ়ি গৈ আছোঁ তো চাই থাকক আৰু এনজয় কৰি থাকক আমি আহি গ'লোঁ গুৱাহাটী প্ৰেছ ক্লাবত আৰু চাই থাকক কি কি হয় এয়া আমাৰ বিট্টু দাস যাওক গৈ আছে ভিতৰলৈ যাওক ফাইনালি আমাৰ প্ৰগ্ৰাম আৰম্ভ হ'ল ছেট হ'ল কি কি হ'ল আৰু এনজয় কৰি থাকক সেইকাৰণে মোৰ লগত বিষয়টো একেবাৰে এইটো বিষয়ৰে মই মানুহ যি কি নহওক যে অসমত বহুত কেইটা সাংবাদিকৰ সংগঠন আছে আৰু বহু মানুহে মোক কেতিয়াবা সোধে বা মই নিজেও জানো যে আপোনালোকৰ প্ৰায় এতিয়ালৈকে 14-15টামান সংগঠন আছে সমগ্ৰ অসমত আজিকালি ফটো সাংবাদিকৰো বেলেগ সংগঠন ভিডিঅ'ৰ বা কেমেৰা পাৰ্চনৰ বেলেগ সংগঠন আচলতে সংগঠনবিলাক হোৱাটো শুভ লক্ষণ মই শুভ লক্ষণ বুলিয়ে কৈছোঁ সকলোলৈকে অভিনন্দন জনাই পেলাই সামৰিছোঁ ধন্যবাদ জয় ইয়াতে চাওক মাটিৰ পাত্ৰ চাহ সঁচাকৈয়ে খাবলৈ বহুতো ভাল লাগিছে আৰু পাৰিলে আপুনিও এবাৰ খাই চাব বহুতো ভাল লাগে খাই তো এতিয়া সময় হৈছে আমাৰ গুৱাহাটীৰ পৰা ঘৰলৈ উভতি যোৱা তো আমি এতিয়া গুৱাহাটীৰ পৰা ঘৰলৈ বুলি যাত্ৰা আৰম্ভ কৰিলোঁ তো আজিলৈ ইয়াতে সামৰিলোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ'ত নতুন এটা ঠাইত ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ যদি আমাৰ চেনেলত নতুনকৈ আহিছে আৰু ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাই আছে তো চেনেলটো সাবস্ক্রাইব কৰি দিব লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰিব আৰু আজিলৈ বাই টেক কেয়াৰ